Namaskar, apuni chai ase druto sangbad, moi Jayanta Madhav Goswami. Gureswarat udanda bike chalokor hontrak, tibro bege bike mahotiyai nile 5 goraki jubotik, durghotonate goraki jubotir mrittu, Guwahati lo ani thoka obosthat mrittu hoy Dimpi Koiborton namor jubotik gorakir. Jubotik ei gorakir dehor uporere par hoi jay tibro bege bike khon. Gureswarat durghotonat ahoto keiba goraki jubotir obostha sankatjonok, homarukhir sakuri babe onukhilonot byasto asil jubotik ei goraki, onukhilon hamori ghorolai ubotar pothot durghotona. চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ দুগৰাকী যুৱতী তুংগত উঠিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান একেদিনাই উত্তৰ পূবলৈ আহিব দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী আজি আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং নিৰ্বাচন আয়োগৰ ৰোহত কংগ্ৰেছ ভংগ কৰিছে নিৰ্বাচনী বিধি ভোটাৰক প্ৰলোভিত কৰি প্ৰচাৰ চলোৱাৰ অভিযোগ কংগ্ৰেছৰ বিৰুদ্ধে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতিলৈ অসমৰ মুখ্য নিৰ্বাচন বিষয়াৰ জাননী AICCৰ সভাপতি মল্লিকাৰ্জুন খৰগেলৈ কাৰণ দৰ্শোৱাৰ জাননী সোমবাৰে বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা হল ভাৰতীয় সময় অনুসৰি নিশা 9:12 আৰম্ভ হয় সূৰ্যগ্ৰহণ সূৰ্যগ্ৰহণৰ সামৰণি পৰে শেষ নিশা 2:22 পূৰ্ণগ্ৰহ সূৰ্যগ্ৰহণৰ সাক্ষী হৈ ৰল বিশ্বৰ কেইবাখনো দেশ অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহুৰ মাজত মাথো কেইটামান দিন বাকী বড়ো জনগোষ্ঠীৰ লোকসকলে বৈশাখ নৃত্যৰ আখৰাত ব্যস্ত হৈছে উদালগুৰি ভূঞাখাত কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন কমিটিৰ উদ্যোগত বৈশাখ নৃত্যৰ কৰ্মশালা ধেমাজিৰ বিহুৰ প্ৰস্তুতি তুংগত ধেমাজিৰ বৰদলনীৰ মেজাংকৰি গাভৰু বিহু দলে চলাইছে ৰঙালী বিহুৰ প্ৰস্তুতি বৰদলনীৰ আউনিআটি গাঁৱৰ পথাৰত মেজাংকৰি গাভৰু বিহু দলটোৰ যুৱতীসকলৰ জাত জাত নামত মুখৰিত হৈছে গাঁৱৰ পৰিৱেশ মৰিয়নীৰ চেলেংহাটত পুৱাই অঘটন ডাম্পাৰৰ খুন্দাত নিহত হৈছে এগৰাকী মহিলা তীব্ৰবেগী বালি কঢ়িওৱা ডাম্পাৰে মহতি আনিলে প্ৰাতঃভ্ৰমণ কৰিবলৈ যোৱা এগৰাকী মহিলাক থিতাতে নিহত হয় চেলেংহাট টেঙাবাৰীৰ মল্লিকা গগৈ দুৱাৰা নামৰ মহিলাগৰাকী বন বিভাগৰ পৃষ্ঠপোষকতাত জাজি নৈত চলি অহা অবৈধ বালি মহলৰ পৰা বালি কঢ়িওৱা ডাম্পাৰত দৌৰাত্মত ক্ষুব্ধ ৰাইজ রাজ্যিক বিজেপির মুখ্য কার্যালয়ত লোকসভা নির্বাচন কেন্দ্রিক বিশেষ বৈঠক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত বৈঠক বৈঠকত উপস্থিত থাকে বিটিআরৰ বিজেপি কর্মীসকল বিটিআরৰ রাজনৈতিক সমীকরণক লৈ আলোচনা হয় বৈঠকত ইউপিপিএলৰ প্রার্থীর প্রচার সন্দর্ভত বিশদ আলোচনা বৈঠকত মাতৃ কন্যাক নৃশংস হত্যা মাছ বেপারীক মাছ কটা দাৰে দুচেও করলে পত্নী কন্যাক দুইকে হত্যা করে নগরবেড়া থানাত আত্মসমর্পণ ঘাতক ভজন বালৰ পাৰিবাৰিক কন্দলৰ বাবে হত্যাকাণ্ডৰ সন্দেহ টিকটৰ নামত কংগ্ৰেছত কোটি কোটি টকাৰ লেনদেন 1 কোটি টকা লৈ লক্ষীমপুৰত উদয় শংকৰ হাজৰিকাক দিছিল প্ৰাৰ্থিত্ব সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ লক্ষীমপুৰ জিলা কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক কেশৱ নাথৰ মাজুলীৰ নয়া বজাৰত জয়ন্ত মল্ল বৰুৱাৰ পদযাত্ৰা 300তকৈ অধিক লোকে ভাগ ললে জয়ন্ত মল্ল বৰুৱাৰ পদযাত্ৰাত দুদিনীয়াকৈ মাজুলীত তপন গগৈৰ হৈ প্ৰচাৰ চলাব জয়ন্ত মল্ল বৰুৱাই নিৰ্বাচনী প্ৰচাৰৰ অংশস্বৰূপে নিকিনি খোৱাত কোচ ৰাজবংশী সন্মিলনী সভাতো অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকী দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত মুঠ 5টা সমষ্টিৰ 61গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে ইয়াৰে ডিফু লোকসভা সমষ্টিত এজন প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন অহা 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া 5টা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ অন্তিম দিন আছে দেশত বলিছে নিৰ্বাচনী গৰম বতাহ ছত্তীশগড়ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ বাস্তাৰত নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধীক তোলা ধুনা দিলে প্ৰধানমন্ত্ৰীয়ে কংগ্ৰেছে দুখীয়াক সদায় আওকাণ কৰি আহিছে বুলিও সমালোচনা উজনি অসমত নিৰ্বাচনী প্ৰচাৰত দিনে নিশাই ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সোমবাৰে চৰাইদেউৰ সাপেখাটীত অনুষ্ঠিত এক বিশাল জনসভাত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জৰ বালিয়া আছন আলা গাঁৱত গুলীয়াগুলি গুলিবিদ্ধ মহিলাসহ সর্বমুঠ 4জন আহতসকলক চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় SMCHলৈ ঘটনাৰ সন্দৰ্ভত তদন্ত আগবঢ়াইছে আছন আলা গাঁৱত উপস্থিত হৈ কৰিমগঞ্জ আৰক্ষীয়ে হাইলাকান্দিত নিৰ্বাচনী হিংসা কংগ্ৰেছ কৰ্মীৰ হাতত প্ৰহৃত বিজেপি কৰ্মী হাইলাকান্দি চহৰৰ হিৰাজপট্টিত এই ঘটনা আফজল হুছেইন বৰভূঞা নামৰ এগৰাকী কংগ্ৰেছ কৰ্মীৰ হাতত প্ৰহৃত হৈছে খালিদ আহমদ বৰভূঞা নামৰ এগৰাকী বিজেপি কৰ্মী ৰাজ্যিক বিজেপি কাৰ্যালয়ত পুতলা নাচ উপভোগ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আকৌ এবাৰ মোদী চৰকাৰ শীৰ্ষক পুতলা নাচ প্ৰদৰ্শন কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনি ৰাইজৰ মাজলৈ লৈ যোৱাৰ বাবে প্ৰস্তুত কৰা হৈছে এই পুতলা নাচত
হাপিখাটিৰ পিছত শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ চলালে প্ৰচাৰ ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ এইবাৰো এইখন জনসভাত আকৌ এবাৰ মোদী চৰকাৰ ভিত্তিত নাছিলে মুখ্যমন্ত্ৰী সোমবাৰে ডিব্ৰুগড়ত উপস্থিত হয় দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিশী বিমানবন্দৰত সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰে তিনিদিনীয়া কাৰ্যসূচীৰে অসমত আছে আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশী দুদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড় সমষ্টিত আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ আতিশীৰ সোমবাৰে দুলিয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰে মঙলবাৰে মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশীয়ে বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব মন্ত্ৰীগৰাকীয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে বুধবাৰে আতিশীয়ে শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্য নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাঃ আছিফ নজৰৰ প্ৰৰোচনামূলক মন্তব্য সংখ্যালঘুক উচ্ছেদৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক আছিফে লাহৰীঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিল কংগ্ৰেছী বিধায়কজনে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপিত যোগদান কৰিছে শ শ সংখ্যালঘু ভোটাৰে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাঃ আছিফ নজৰ আছিফ নজৰৰ বিৰুদ্ধে লাহৰীঘাটত দাখিল কৰা হৈছে এজাহাৰ কংগ্ৰেছী বিধায়ক আছিফক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলিও মন্তব্য কৰে বিধানসভাৰ উপাধ্যক্ষ ডাঃ নুমল মমিনে আছিফ নজৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি প্ৰৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈ সকিয়নি নুমল মমিনৰ লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান বিধানসভাৰ উপাধ্যক্ষগৰাকীৰ নিৰ্বাচনী সভাত সাম্প্ৰদায়িক মন্তব্য দিয়াৰ বাবে আছিফৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে লাহৰীঘাট বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক আমিনুল ইছলাম শ্বেৰমান আলী আফতাবুদ্দিন মোল্লাৰ পিছত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ এজন লাহৰীঘাটৰ বিধায়ক ডাঃ আছিফ নাজৰ পদত্যাগ পত্ৰ লগত লৈ ফুৰিছে ভূপেন কুমাৰ বৰাই চাৰি জুনৰ পিছতে কৰিব পদত্যাগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত বিস্ফোৰক মন্তব্য এ আই ডি এফৰ নেতা ৰফিকুল ইছলামৰ ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন পৰাজয় হলে সভাপতি পদ এৰিব লাগিব ভূপেন বৰাই আৰু সেইবাবেই বৰাই পদত্যাগ পত্ৰ লৈ ঘূৰি ফুৰিছে বুলি ক'লে এ আই ডি এফৰ নেতা ৰফিকুল ইছলামে ভূপেন বৰাৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ আনি ৰফিকুল ইছলামে ক'লে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ভূপেন বৰাই কংগ্ৰেছৰ টিকট প্ৰদান কৰিছে বৰপেটা শোণিতপুৰ ডিব্ৰুগড়ত ভূপেন বৰাই বুজাবুজি কৰি দিছে প্ৰাৰ্থী এটা সমষ্টিতে আছে ভূপেন বৰাৰ দুই তিনিগৰাকী প্ৰাৰ্থী মঙলদৈত বিজেপিৰ দুই প্ৰাৰ্থীক লৈ ফটোৱা জাৰি কৰিছে এটা সংগঠনে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ নামৰ সংগঠনটোৰ দৰং জিলা সমিতিয়ে বিজেপিৰ দুজন প্ৰাৰ্থীৰ বিৰুদ্ধে জাৰি কৰিছে ফটোৱা ইয়াৰ ভিতৰত আছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু সুৰেশ বৰাক উদ্দেশ্যি ছটা প্ৰশ্ন উত্থাপন কৰিছে সংগঠনটোৰ নেতা মুফতি মকিবুৰ ৰহমান আজহাৰীয়ে প্ৰশ্নৰ উত্তৰ দিবলৈ বাৰ ঘণ্টাৰ সময় বান্ধি দিলে মুফতিগৰাকীয়ে অন্যথা মুছলমান অঞ্চলত প্ৰৱেশ নিষিদ্ধ কৰাৰ ফটোৱা জাৰি কৰিছে সংগঠনটোৱে 12 এপ্ৰিলত ইউ পি পি এলত যোগ দিব চন্দন ব্ৰহ্মই সোমবাৰে ইউ পি পি এলত যোগদান কৰাৰ কথা আছিল চন্দন ব্ৰহ্মৰ সোমবাৰৰ পৰিৱৰ্তে 12 এপ্ৰিলত চিৰাঙৰ চাপাগুৰিত আনুষ্ঠানিকভাৱে যোগ দিব চন্দন ব্ৰহ্মই তিনিচুকীয়াৰ পানীতোলাত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী সভা বিশাল নিৰ্বাচনী সভাত ভাষণ দি সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালৰ সফলতাৰ খতিয়ান দাঙি ধৰে সৰ্বানন্দ সোণোৱালক প্ৰচাৰ অভিযানত সংগ দিয়ে বৰ্তমান ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীয়ে জনজাতীয় মৰ্যাদা কৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সাংসদ নৱশৰণীয়াই ন্যায়ালয়ৰ ৰায়দানৰ পিছতে মনোনয়ন দাখিল কৰিব নৱশৰণীয়াই মঙলবাৰে গোচৰটোৰ শুনানি আছে ন্যায়ালয়ৰ ওপৰত আস্থা বিশ্বাস আছে বুলি মন্তব্য নৱকুমাৰ শৰণীয়াৰ জি এছ পিৰ বি টি চিৰ কাৰ্যবাহী সদস্য ঘনশ্যাম দাসক বৰ্খাস্ত কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ নৱশৰণীয়াত বিজেপি আৰু ইউ পি পি এলে আলোচনা কৰি জি এছ পিৰ কাৰ্যবাহী সদস্যজনক লৈছিল বি টি আৰ চৰকাৰত নৱশৰণীয়াৰ দলত থকাৰ বাবে ই এমজনক কৰ্তন কৰিলে বুলি অভিযোগ উত্থাপন কৰে
বিটিসিত কেবল টর্চ লাইট জ্বলিব বলে মন্তব্য নবখরুণিয়ার ইফালে নবখরুণিয়ায় নির্বাচন খেলিব নোৱাৰিলে ঘনশ্যাম দাসে নির্বাচন খেলিব বলে ওলোৱা উড়া বাতৰি খণ্ডন করে নবকুমার খরুণিয়ায় তেওঁ লগতে কয় ঘনশ্যাম দাস বিকল্প নহয় নবখরুণিয়ায় গহপুরত প্রথম পর্যায়ের নির্বাচনের বাবে পোস্টেল ব্যালটত ভোটদান প্রক্রিয়া আরম্ভ গহপুরত পোস্টেল ব্যালটর মুঠ 263 গৰাকী ভোটার 10 এপ্রিললৈকে চলিব পোস্টেল ব্যালট ভোটদান প্রক্রিয়া নির্বাচনী আয়োগের বিধি অনুসরি বিশেষভাবে সক্ষম আর 85 বছর উর্ধ্বর পুরুষ মহিলাক পোস্টেল ব্যালটর জড়িয়ে ঘরে ঘরে গৈ ভোট দিয়ার ব্যবস্থা করা হয়েছে লোকসভা নির্বাচনের প্রাক্ষণত হাইলাকান্দিত পুনের 400+ সংখ্যালঘু লোকে যোগদান করলে বিজেপিত হাইলাকান্দির কালীনগরত কংগ্রেস এআইডিএফর 400+ কর্মী পরিধান করলে গেরুয়া বহন করিমগঞ্জ সমষ্টির বিজেপি প্রার্থী কৃপানাথ মাল্লার উপস্থিতিত অনুষ্ঠিত হয় যোগদান কার্যসূচী সরকার ঋণ পরিশোধের সংখ্যালঘু ভোটারে বিজেপি যোগ দিয়া বলে মন্তব্য করিমগঞ্জের বিজেপি প্রার্থী কৃপানাথ মাল্লার বিজেপি সরকারি আসনি রূপায়ণের ক্ষেত্রে জাতি ভেদাভেদ নকরার বাবে সংখ্যালঘু ভোটার বিজেপির প্রতি আকর্ষিত হওয়া বলে মন্তব্য করিমগঞ্জের প্রার্থীগুলি বাক্সার ভকুয়ামারীত কোকরাঝার লোকসভা সমষ্টির তৃণমূল কংগ্রেসের প্রার্থী গৌরীশঙ্কর হরণিয়ার নির্বাচনী প্রচার বিটিসিত বড়ো অবড়ো সংঘাত কেনেক নির্মূল করব তাক কোকরাঝারত প্রার্থীত আগবাড়াছে বলে মন্তব্য গৌরীশঙ্কর হরণিয়ার এইবারের লোকসভা নির্বাচনত কোকরাঝারত তৃণমূল কংগ্রেসে শেষ হাঁহি মারিব বলে দাবি তৃণমূল কংগ্রেসের প্রার্থী গৌরীশঙ্কর হরণিয়ার নির্বাচনী প্রচারের মাজতে বিজেপি অগপ ইউপিপিএল মিত্রজোঁটক চোর পুলিশ খেলি থকা বলে কটাক্ষ তৃণমূল কংগ্রেসের প্রার্থীগুলির বিপিএফ ইউপিপিএলক তীব্র সমালোচনা কোকরাঝার তৃণমূল কংগ্রেসের প্রার্থী গৌরীশঙ্কর হরণিয়ার বিটিসিত বিপিএফ ইউপিপিএলে একো কাম করবরা নাই বলে মন্তব্য করে তৃণমূল কংগ্রেসের প্রার্থীগুলির শোণিতপুর লোকসভা সমষ্টির অন্তর্গত গহপুরের বিভিন্ন স্থানত কংগ্রেস প্রার্থী প্রেমলাল গঞ্জত প্রচার অভিযান বৃহৎ নির্বাচনী সভার বিপরীতে ওয়ার্ড সমূহ সরু সরু সভার প্রচার চলাইছে প্রেমলাল গঞ্জয়ে এইবার ভোটার রাইজে সাইলেন্টভাবে কংগ্রেসক ভোট দিব বলে মন্তব্য প্রার্থীগুলির শিলাপথারর ডিমত লক্ষিমপুর লোকসভা সমষ্টির বিরোধী কংগ্রেস প্রার্থী উদয়শঙ্কর হাজরিকার নির্বাচনী প্রচার জোনাই আর সিসিবরগাঁও সমষ্টির 10 সভাত অংশগ্রহণ করে কংগ্রেস প্রার্থীগুলিয়ে ডিমো কৃষ্টিভবনত অনুষ্ঠিত নির্বাচনী প্রচার সভাত প্রচার চলায় কংগ্রেস প্রার্থীগুলি তামুলপুর গুয়াবাড়ী নাগরিজুলি আর উপরখুটির দরং ওদালগুড়ি লোকসভা সমষ্টির বিজেপি প্রার্থী দিলীপ শইকীয়ায় নির্বাচনী প্রচার চলায় নির্বাচনী প্রচারের মাজত কংগ্রেসক তীব্র কটাক্ষ বিজেপি প্রার্থীগুলির কংগ্রেসের নিজের দলটোরে গ্যারান্টি নাই রাইজর কি গ্যারান্টি দিব এই বলে মন্তব্য বিজেপি প্রার্থী দিলীপ শইকীয়ার তামুলপুরের রাইজে প্রথমবারের লোকসভাত বিজেপিক ভোট দিয়ার সুযোগ পাইছে তামুলপুরের 2,12,000 ভোটারে বিকাশের স্বার্থত বিজেপিক ভোট দিয়ে তৃতীয়বারলে নরেন্দ্র মোদীক প্রধানমন্ত্রী করবলে সম্পূর্ণ সাজু হওয়া বলে মন্তব্য দরং ওদালগুড়ির প্রার্থী দিলীপ শইকীয়ার কংগ্রেসের গ্যারান্টি কার্ডত লুড়িনজ্যোতি গগৈর নাম ফটো থাকা সন্দর্ভত বিজেপির বিধায়ক হেমাঙ্গ ঠাকুরিয়ার প্রতিক্রিয়া কংগ্রেসের বুকুসাত উঠি লুড়িনজ্যোতিয়ে নির্বাচনত জয়ী হওয়ার সপন দেখিছে বলে কলে বিজেপির বিধায়কগী কুমটাই বাগিচায় বাগিচায় কাজিরঙা সমষ্টির কংগ্রেসের প্রার্থী রজনীনাথ তিরকিয়ে চলাইছে নির্বাচনী প্রচার কুমটাইর কেবাখনো চাহ বাগিচাত কাম করে থাকা শ্রমিকসকলের বার্তালাপ করে এইবার কংগ্রেসের সপক্ষে ভোট দিবল আহ্বান কংগ্রেস প্রার্থীগুলির মাজুলীর জনস্বাস্থ্য কারিকরী বিভাগের মন্ত্রী জয়ন্ত মল্ল বরুয়া গড়মূড়ার জেলা বিজেপি কার্যালয়ত মাজুলীর জ্যেষ্ঠ নাগরিকের সঙ্গে এখন সভাত উপস্থিত হয়ে মন্ত্রী জয়ন্ত মল্ল বরুয়ায় ভূপেন বরাক তীব্র কটাক্ষ করার এ পি সি সির সভাপতিগুলি শীঘ্রে বিজেপিত যোগদান করবল আহ্বান জানায় নির্বাচনী প্রচারের মাজতে ভোটার শ্রমিকক আকর্ষিত করবলে চাহ বাগিচাত কেঁচা পাত তুলিলে মন্ত্রী পীযুষ হাজরিকায় বিধায়ক রূপজ্যোতি কুর্মীক প্রথমবারের বাবে কেঁচা চাহপাত তোলার অভিজ্ঞতা ললে মন্ত্রীগুলিয়ে শ্রমিক মহিলাসকলের নির্বাচনী কথা বতরাত ভাগ ললে মন্ত্রীগুলি অজাপর নির্বাচনী ইস্তাহার প্রকাশ ডিব্রুগড়ের হোটেল ডি প্রিমল্যান্ডত অনুষ্ঠিত হওয়া সংবাদমেলর জড়িয়ে নির্বাচনী ইস্তাহার প্রকাশ অজাপর সাধারণ সম্পাদক জগদীশ ভূঁয়ার নির্বাচনী ইস্তাহারত ডিব্রুগড় আর তিনিচুকিয়া জেলার জ্বলন্ত সমস্যাসমূহক প্রাধান্য দিয়াক গুরুত্ব প্রকাশ বরপেটা লোকসভা সমষ্টির কংগ্রেস প্রার্থী দীপ বায়নের নির্বাচনী প্রচার চেঁচামুখ দলংঘাটের রামদিয়ালয় কংগ্রেস কর্মীসকলে আদরিলে প্রার্থীগুলিক সি পি এম দলের প্রার্থী মনোরঞ্জন তালুকদারের উপর ক্ষোভ উজারি দীপ বায়নের মন্তব্য কংগ্রেস দলে সমর্থন নকরিলে বিধানসভালে নির্বাচিত নহল হয় মনোরঞ্জন তালুকদার
জাগিরোডৰ জাগি ফকটগাঁও জিলা পৰিষদ আৰু মণ্ডল কংগ্ৰেছ কমিটিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ মুকলি কৰে নিৰ্বাচনী কাৰ্যালয় লগতে মিয়াৰ ভোট নালাগে বুলি কোৱা মুখ্যমন্ত্ৰীক ৰং সলোৱা প্ৰাণী তেজ পিয়াৰ লগত তুলনা কৰে প্ৰদ্যুৎ বৰদলৈয়ে বুকাজানত কাৰ্বি আংগাং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰঘাঙৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং কিশোক ডিফু লোকসভা সমষ্টিৰ পৰা বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত জয়যুক্ত কৰিবলৈ ভোটাৰ ৰাইজক আহ্বান জনালে তুলিৰাম ৰঘাঙে বশিষ্ঠ থানাৰ যান বাহন শাখাৰ বিষয়াৰে বাইক চুৰি কৰিলে চোৰৰ গেঙে প্ৰতিদিনে 7-8খনৰো অধিক বাইক চুৰি কৰিছে চোৰৰ দলে দিছপুৰ থানা এলেকাত সৰ্বাধিক বাইক চুৰিৰ ঘটনা সংঘটিত হৈছে কেৱল মহানগৰী দিছপুৰ এলেকাতে 7 দিনত 50ৰো অধিক বাইক চুৰি হৈছে চুৰি হোৱা বাইকৰ ভিতৰত ৰয়েল এনফিল্ড ডিউক এফ জেড এক্টিভা বাহন টাৰ্গেট কৰিছে চোৰে মেঘালয় হৈ বাংলাদেশলৈ সৰবৰাহ কৰে চুৰি বাইকসমূহ আজিলৈকে বাইক চোৰ চক্ৰক উৎখাত কৰাত ব্যৰ্থ মহানগৰ আৰক্ষী অৰুণাচলৰ নামচাইত নিৰ্বাচনী হিংসাৰ ঘটনা নামচাইত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ ভ্ৰমণৰ পূৰ্বেই ভয়ংকৰ ঘটনা এন চি পিৰ বিধানসভাৰ প্ৰাৰ্থী লিখা ছায়াৰ কেম্পত দুৰ্বৃত্তৰ আক্ৰমণ তামুলপুৰৰ গুৰেশ্বৰত দুৰ্বৃত্তই পেট্ৰল ঢালি জ্বলাই দিলে এজন ব্যৱসায়ী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গুৰেশ্বৰৰ সুখদেৱ সাহা ৰয় নামৰ ব্যৱসায়ীজন দোকানত মিঠাতেল কিনিবলৈ অহাৰ চলেৰে দুৰ্বৃত্তৰ আক্ৰমণ 2013 বৰ্ষৰ এ পি এছ চি কেলেংকাৰীৰ তদন্ত অব্যাহত এছ আই টিৰ সোমবাৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ 2 পৰীক্ষাৰ নিৰীক্ষক চি আই ডিৰ কাৰ্যালয়ত হাজিৰ বিপুল গগৈ আৰু অভিজিৎ বৰা 2013ৰ এ পি এছ চি পৰীক্ষাৰ নিৰীক্ষক আছিল দুয়োজন নিৰীক্ষকৰ পৰা ভাষ্য গ্ৰহণ এছ আই টিৰ করিমগঞ্জৰ ৰামকৃষ্ণনগৰৰ দলুগাংগত চাঞ্চল্যকৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনা তিনি কণমানি সন্তানক দাড়ি ঘপিয়াই হত্যা কৰিলে পাখান মাতৃয়ে ৰামকৃষ্ণনগৰৰ দলুগাংগত সংঘটিত এই ঘটনাত সংকটজনক অৱস্থাত উদ্ধাৰ 7 বছৰীয়া ভগ্নী শৰ্মিন বেগমক গুৰুতৰভাৱে আহত ঘাতক মহিলা আৰু ভগ্নী শৰ্মিনক সম্প্ৰতি শিলচৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয় কলিয়াবৰৰ 2 নম্বৰ বৰঘলিত সংঘটিত অমানৱীয় কাণ্ড দোকানৰ টকা চুৰি কৰাৰ সন্দেহত এটি কণমানি শিশু শাৰীৰিকভাৱে নিৰ্যাতন সামাজিক মাধ্যমত ভাইৰেল শিশু নিৰ্যাতনৰ ভয়ংকৰ দৃশ্য এজন লোকে অমানসিকভাৱে প্ৰহাৰ কৰে শিশুটিক হাতছিঙিমাৰীৰ খলিচামাৰীত এজন লোকক মৰিয়াই মৰিয়াই হত্যা হাছিদুৰ ৰহমান নামৰ এজন লোকক সুৰাপান কৰি কেইজনমান লোকে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ পাছত স্থানীয় ৰাইজে অচেতন অৱস্থাত হাছিদুৰক হাতছিঙিমাৰী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা যদিও চিকিৎসকে মৃত ঘোষণা কৰে ডিগবৈ বগাপানী কলনীত মৃতদেহ উদ্ধাৰ মৃতদেহটো ধ্ৰুৱ দাসৰ বুলি চিনাক্ত কৰা হৈছে মৃতদেহটোৰ মুখ হাতত আঘাতৰ চিন স্পষ্ট যুৱকজনক হত্যাৰ সন্দেহ স্থানীয় ৰাইজৰ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে তদন্ত নগাঁও ননৈ জলাহত এটা মৃতদেহ উদ্ধাৰ হাঁহিলাৰ দলঙৰ ওপৰত উদ্ধাৰ মৃতদেহটো জলাহ গাঁৱৰ ৰাজেন বৰাৰ বুলি চিনাক্ত লোকজনক দুৰ্বৃত্তই হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ ঘটনাস্থলীত ননৈ আৰক্ষী উপস্থিত হৈ তদন্ত কৰে এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ বিৰুদ্ধে চি এম ভিজিলেন্সৰ গোচৰ আই বহিৰ্ভূত সম্পত্তিৰ পাহাৰ থকাৰ অভিযোগ এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ বিৰুদ্ধে এছ আই সন্তোষৰ 5টা একাউণ্টত প্ৰায় 2.5 কোটি টকা জমা থকা বুলি জানিব পৰা হৈছে বেংকত জমাৰ উপৰিও ভালেমান স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ তথ্য লাভ কৰিছে চি এম ভিজিলেন্সে হাইলাকান্দিত আৰক্ষীৰ অভিযানত 17টা বাৰ্মিজ গৰু জব্দ লালা বজাৰৰ কালাচৰা এলেকাৰ পৰা গৰুকেইটা জব্দ মিজোৰামৰ পৰা হাইলাকান্দি হৈ বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা চলাইছিল জব্দকৃত গৰুকেইটাৰ মূল্য প্ৰায় 40 লাখ টকা কৰ্ণাটকত 5 কোটি 60 লাখ টকাসহ 3 কিলোগ্ৰামখন জব্দ লগতে কৰ্ণাটক আৰক্ষীয়ে জব্দ কৰিছে 103 কিলোগ্ৰাম ৰূপৰ অলংকাৰ আৰু 65 কিলোগ্ৰাম ৰূপৰ দণ্ড বৃহৎ পৰিমাণৰ ধন তথা সোণ ৰূপৰ সৈতে আৰক্ষীয়ে আটক কৰে এটা সৰবৰাহকাৰীক বোকাখাটত অবৈধ প্লাষ্টিক পলিথিন বিক্ৰীৰ বাবে অনা এখন টাটা এ চি বাহন জব্দ যোৰহাটৰ পৰা বোকাখাটত অবৈধ প্লাষ্টিক পলিথিন বিক্ৰী কৰিবলৈ অনা অৱস্থাত মহকুমা প্ৰশাসনে জব্দ কৰে বাহনখন অসমবংগ সীমান্তৰ বংগৰ বক্সিৰহাটত 23 লাখ টকাৰ জালনত উদ্ধাৰ চালকসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত 2জন ছত্তীশগড়ৰ সঞ্জীৱ কুমাৰ আৰু দুৰ্গা প্ৰসাদ নিষাদৰ লগতে 8জন চালক অসমৰ অভিজিৎ দত্তক গ্ৰেপ্তাৰ কৰে বংগ আৰক্ষীয়ে
Bojai Dhoni Nagar Anchalat Gosot Ulomi Thoka Obosthat Egoraki Mohilar Mritode Uddhar Rita Devi Namor Mohila Goraki Pahan Swami Onil Kinghoy Hotya Kori Gosot Ulomai Thoi Diyar Obhijog Mohila Goraki Poriyalor Ghotonar Pasote Swami Onil Kingho Atok Dumdumar Samdang Sabagisat Ehal Jubok Jubotir Sip Loi Atmahotya Samdang Bagisakhonor Notun Lineot Jubok Jubotir Mritode Ulomi Thoka Protyokkho Kore Sthaniyo Loke Mrito Lokdujon Shyam Praja Aru Sangita Bhumij Boli চিনাক্ত করা হৈছে রঙিয়াত আঢ়ৈ কোটি টকা ড্রাগস জব্দ 10,000 নিচাযুক্ত ট্যাবলেট জব্দ এসটিএফৰ মণিপুৰৰ পৰা রঙিয়ালৈ এখন এলটো বাহনত আনিছিল ট্যাবলেটখিনি কোচবিহাৰৰ ৰশিদুল মিয়া আৰু নয়ন মিয়া ট্যাবলেটখিনি বিক্ৰী কৰিছিল ইমরান হুসেইন নামৰ যুৱকজনে মেঘালয়ৰ 1 কোটি টকাৰ হেৰোইন জব্দ ইষ্ট খাসি হিলস আৰক্ষী অভিযান চলাই 1 কোটি টকাৰ হেৰোইন সহ চাৰি সৰবৰাহকাৰীক আটক কৰে শিলচৰৰ পৰা সৰবৰাহ কৰা হৈছিল জব্দকৃত হেৰোইনখিনি Razdani Dispurat Surat Tighil Giloni, Supermarket or Econ Dukanot Sura Lutpat, Sure Suri Kurinile, Der Lokadik Tokar Topat Jatio Hamogri, Sisi Kamerat Abodho Surikanto Trisho, Dukanot Tolabhangi Dukankonot Probe, Sura Nongar Samogri Hansura Boraligon, Boyankor Port Durkotana, Rui Tokat Trakot Kunda, Maximo Bahonor, Edurkotana Gurutopabe Ahoton Panson Lok, Ahoto Hokolok, Nonga Medical College Hospital Lule Prevon, Sikichalulu Nirpotot Mid to Jento Kronamor, Azotokor. গুৱাহাটীৰ কমার্স কলেজত অগ্নিকান্ত কমার্স কলেজত ৰংমেলা অনুষ্ঠান চলি থকাৰ সময়তে অগ্নিকান্তৰ সূত্ৰপাত এটা ট্ৰান্সফৰ্মাৰৰ পৰা সংঘটিত হয় অগ্নিকান্ত কলেজৰ ছাত্ৰ-ছাত্ৰীৰ সহযোগত জুই নিৰ্বাপন শিলপুখুৰী নবগ্ৰস মহানৰ ৰামবৰণ নামৰ মিঠাই দোকানৰ কাৰখানাত সংঘটিত হয় অগ্নিকান্ত সিলিন্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত অগ্নিকান্ত তিনিটা কৈ সিলিন্ডাৰ বিস্ফোৰণ ঘটে অগ্নিকান্তৰ ফলত দুখন কৈ অগ্নি নিৰ্বাপকৰ বাহনে নিৰ্বাপন কৰে জুই Moirabari Bozarot Bhoyankor Ognikando, Moirabari Bozar Sito Huruj Ali Market of Hongorito Ognikando, Bozarot Obostito at a Geo Tower of Telor Tanki for Ognikando Kutropat, Ogni Nipapok Bahini Totporotat, Juni Bapo. Dudinoid Bidhonki Ognikando, Humbari Putinika Jui Jahazai Sarita Koi Bahogiho, Sondon Sahanama Lugjona Sarita Koi Bahara Tier, Ghor Hompuna Rupe Juli Sai Hojai, Jui Jahazai Bike Cycle Nogot Ton Hoho Hokolo Asbab. গুৱাহাটী হিলপুখুৰীত পুনৰ ফুটিল পানী পাইপ হিলপুখুৰী সারিয়ালৰ সমীপতে পানী পাইপ ফুটি জলমগ্ন ৰাজপথ কৃত্ৰিম বানৰ বাবে হিলপুখুৰী ৰাজপথত কিছু সময়ৰ বাবে সৃষ্টি হ'ল তীব্ৰ যানজট দেকিয়াজুলি বেলসিৰি নদীৰ ওপৰত এখন দলং মুকলিক লৈ দেৱৰে সৃষ্টি হ'ল উত্তেজনা ৰাজ্যৰ দান পৰংগৰিৰে নিৰ্মিত দলংখন কংগ্ৰেছ নেতাই মুকলি কৰাৰ অভিযোগ তুলি হৈছল কৰিছিল বিজেপিয়ে পিছে কংগ্ৰেছ কৰ্মী নহয় সমাজ সেৱককহে উদ্বোধন কৰাৰ বাবে মতাবলি দাবী তুলি বিজেপিৰ দলটোক বহু খেদা দিলে অঞ্চলবাসী Northeast Nutrition and Dietics Nandar Udugot Troyda Hankok Protestadibo, Diabari Guwahati Lili Hotel of Onusitaho Eonustan, Eonustana to Postitake Uttar Purbanchal of Bivina Prantor, Bikobia Logot, Bivina, the history of Yoki. Bojait Netaji Subhas Indoor Stadium at Onustito, Rabindranath Thakur Bishwabidyalayor Pratham Dikhanto Samarohot, Rajyapal Gulab Chand Kataria Ongshogrohon, Ei Onusthanot Bishwabidyalayor Upacharya Soho, Keibagoraki Gonyamanya Byakti Upasthit Thake. Bokakhat Natya Mandirot Eja Kon Kon Shishue Manchostho Korile Charikhonkoi Shishu Nat, Bokakhator Ogroni Sanskritik Onusthan Kolajor Udyogot Onustito, 21 Diniya Nat Kormokhalar Antot Shishusokole Sundor Obhinoyere Mohile Dorshokor Mon. Tamulpura Pub Guwabarit, Bonya Hostir Akromonot Londobondor Dutako Sorkari Bahogriho, Bonya Hostir Akromonot Gothonpi Prandu Council to Krishna Maya Bhandari, Aru Nor Bahadur Bhandari Namor Lokbijonor Porialto. Tezpurar Bhoroli Saporit Eta Gonor Akromonot Ezon Gopalokor Mrityu, Mrityu Lokjonor Nam Asadul Hok, Lokjonor Mrityude Uddhar Kori Moronottor Porikhar Babe Tezpurar Gonoktota Osamorik Sikitsaloyoloi Preron. নলবাড়ীৰ কাজিপাৰাত মানসিক বিকাৰগ্ৰস্ত যুৱকৰ উপদ্ৰৱ মানসিক ৰোগী স্বচ্ছত পাঠক নামৰ যুৱকজনে ঘৰৰ আসবাব ভাঙি জ্বলাই পেলোৱাৰ লগতে হাতত দাগ উঠাৰ লৈ উত্তেজিত হৈ ওচৰ চুবুৰীয়াক প্ৰহাৰ কৰিবলৈ উদ্যত হোৱা ঘটনাই আতংকিত কৰি তোলে অঞ্চলবাসী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ভৱপ্ৰসাদ চলিহাৰ দেহাৱসান সোমবাৰে তেখেতৰ নশ্বৰদেহ অনা হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগলৈ প্ৰাক্তন মুৰব্বী অধ্যাপকগৰাকীক শেষ শ্ৰদ্ধাঞ্জলি জনায় বিভাগীয় অধ্যাপক অধ্যাপিকাসকলৰ লগতে শিক্ষাৰ্থীসকলে
জোনাইত সংঘটিত ধুমুহাত ক্ষতিগ্রস্ত কেইবাটাও পরিয়াল দেওবাৰে নিশা হঠাৎ অহা এজাক প্রবল ধুমুহা বৃষ্টিপাতে ডেকাপাম অঞ্চলৰ কেইবাটাও পরিয়ালৰ ক্ষতি সাধন করে। মহানগরীত মুকলি করা হৈছে অত্যাধুনিক সা সুবিধার জিম, এবিসি ময়ূর হাউসত মুকলি করা হৈছে এই জিমটো। বিশিষ্ট সাহিত্যিক পদ্মশ্রী রংবং তেরঙক গুৱাহাটীৰ দিশপুর পলিক্লিনিকত ভর্তি, উন্নত চিকিৎসার বাবে ডিএমসিএইচৰ পৰা অনা হয় গুৱাহাটীলৈ। মহানগরীর 61 সংখ্যক নুনমাতি বিহু সম্মিলনীয় এইবেলি প্রায় 25 লাখ টাকা বাজেটে বিহু উদযাপনের বাবে ভিন্ন কার্যসূচী গ্রহণ করেছে। 51 সংখ্যক নারেঙ্গী আঞ্চলিক রঙালী বিহু সম্মিলনীয় 1 আৰু 2 বহাগত দুদিনীয়া কার্যসূচীরে রঙালীক আদরার প্রস্তুতি হাতত লৈছে। পাথরকুঁয়ারী বিহু উদযাপন সমিতিয়ে প্রায় 15 লাখ টাকা ব্যয় সাপেক্ষে এবার দুদিনীয়াক আয়োজন করেছে রঙালী বিহু। পুনর্বার রাজ্যের 2306 বিহু কমিটিয়ে লাভ করব 1.5 লাখ টাকা। অসম সরকারের শেহতীয়া ঘোষণাত স্বাভাবিকতে উৎফুল্লিত হয়ে পড়েছে রাজ্যের বিহু কমিটি সমূহ। পদূলিমুখত অসমীয়া হেঁপাহর রঙালী বিহু, আখলত বিধে বিধে পিঠাপনা তৈয়ার করা ব্যস্ত জীয়রী বুয়ারী সকল। রাজ্যের প্রান্তে প্রান্তে হেঁপাহর রঙালী বিহুক আদরার ব্যাপক প্রস্তুতি। কমলপুরের জনপ্রিয় ক্লাবর উদ্যোগত আর বিধায়ক দিগন্ত কলিতার সহযোগত কমলপুর মিনি স্টেডিয়ামত অনুষ্ঠিত হয়েছে 10 দিনিয়া বিহু নাচর কর্মশালা। আর এ আছিল দ্রুত সংবাদ। নমস্কার।